हेलो फ्रेंड्स आशा करी आपलोके ভালে আছে তো আজি মই আপোনালোকৰ সন্মুখত এটা নতুন ধৰণৰ টিপছ লৈ আহিছো টিপছটো হ'ল আপোনালোকে আপোনাৰ নামৰ ওয়েবসাইট কেনেকৈ বনাব একদম স্পেশাল টিপছ আজিটো এটো দি আপোনালোকে আপোনাৰ নিজৰ নামৰ ওয়েবসাইট একাউন্ট খুলিব পাৰিব তো আহক তাৰ আগতে আৰু এটা কথা আপোনালোকে যদি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই তো অতিগ্ৰে চেনেলটো সাবস্ক্ৰাইব কৰি লব তো আহক কথা নৰবৰে গলে একাউন্টত যাও আপোনালোকে যাব ওয়েবলি লোডিং হৈ আছে সৰিয়েটো কৰিলে আপোনালোকে নেট কানেকচন দি লব হৈ আছে এডিট সাইট এটো ক্লিক কৰিব তাৰ পিছত লোডিং হৈ আছে লোডিং হৈছে মোৰ নেটটো স্লো আজি হেভ হৈ গৈছে নেটটো এই কাৰণে অলপ স্লো হৈছে অলপ ওয়েট কৰিলে আহি যাব চাওক মই এইবিলাক ভিডিও এইবিলাক ফটো আপলোড কৰিছো এটো যেবিলাক কৰিছো এইবিলাক সব এতে আছে দেখো যাব গেট স্টার্ট আপোনালোকে ক্লিক কৰিব এতে তো যোৱাৰ পিছত চাওক আহি গৈছে এটোই আহিব ইয়াৰ পিছত আপোনালোকে এটো মোৰ চেনেলটোৰ নাম www.tutoreal.in এতে যাই কিনে আপোনালোকে আৰু বস্তু প্লাস কৰিব বোল্ডৰ পৰা আপোনালোকে টাইটেল টেক্সট ইমেজ গ্যালারি সাইড শো ম্যাপ যিকোনো বস্তু আপোনালোকে আৰু সার্চ বক্সটো দিব লাগিব কাৰণ সার্চ কৰিলে আপোনাৰ ইয়াতে আপোনালোকে যিবোৰ বস্তু দিছে সেইবোৰ বস্তু আপোনাক ইউজ হ'ব তাৰ মানে দেখাব সার্চ কৰাৰ পিছত এইবোৰ বস্তু আহিব আপোনালোকে সার্চ ইটো হেৰি এনেকে ইফালে টানি আনিব ট্ৰাই এই সক আহি গৈছে ইয়াতে আপোনালোকে সার্চ কৰিব পাৰিব এডিট কৰি কিনে পজিশন আপোনালোকে এটো কোন পজিশনত ৰাখিব মিডলত সাইডত যিকোনো পজিশনত ৰাখিব পাৰিব এটো সাইডতে ভাল হ'ব বাস হৈ গৈছে এটো আৰু কিবা বস্তু প্লাস কৰিব ভিডিও অডিও ভিডিও যিকোনো বস্তু আপোনালোকে এতে দিব পাৰিব সব এথেন অডিও প্লাস কৰি আছো তুমি ক্লিক কৰি ধৰি কেনে ইফালে লব ট্রাই মাৰিব দিব এই সব এতে অডিও গৈছে এডিট কৰি কেনে আপোনালোকৰ ফালৰ পৰা অডিওটা কোনটো পজিশনত থাকিব এটো পজিশনটো দি দিব আপলোড অডিও এতে এর পৰা অডিও এতে আপলোড কৰিব পাৰিব যিকোনো নতুন ধৰণৰ সং এতে আপলোড কৰিব লোডিং হৈ আছে মই মেৰে ৰাস্কি কমাল ইটোৱে সিলেক্ট কৰিছো এটো হৈছে সব হৈছে আপলোড হৈ আছে এটো আপোনালোকে আপলোড কৰিব আৰু পেজ আছে পেজ আপলোড কৰিব প্ৰিভিউজ থিমস
থিমছ সাৰ্চ কৰিব পাৰিব, চেঞ্জ থিমছ চেঞ্জ কৰিব পাৰিব আৰু বহুতো অপচন আছে, আপোনালোকে লাহে লাহে শিকি ল'ব। মই গোটেইকেইটা অপচন দেখাই দিব পাৰিলোহেঁতেন, কিন্তু ভিডিঅ'টো লং হৈ যাব, সেইকাৰণে মই অলপ দেখাইছোঁ। চাওক মই এইটোও দিছোঁ চিলেক্ট কৰি থিমছ। এইটো হৈ গৈছে। বাছ এইটো আপোনালোকে যিকোনো ব্ৰাউজাৰত যাই কিনে চাৰ্চ কৰিব পাৰে, এইটো হৈছে এইটো অৰিজিনেল ৱেবছাইট হৈছে নে নাই। আজিৰ কাৰণে থেংক ইউ। চ' থেংক ইউ ভিউৱাৰ্ছ এণ্ড থেংক ইউ ছাবস্ক্ৰাইবাৰ। আৰু ভিডিঅ'টো ভাল লাগি থাকিলে আপোনালোকে অৱশ্যই ছাবস্ক্ৰাইব কৰিব আৰু কমেণ্ট বক্সত কমেণ্ট কৰি জনাই দিব। আৰু নতুন নতুন ভিডিঅ' পাওয়ার কাৰণে আপোনালোকে ছাবস্ক্ৰাইব কৰি কমেণ্ট বক্সত কমেণ্ট কৰি জনাই দিব যে এইবিলাক ভিডিঅ' মোৰ লাগে। অ'কে, থেংক ইউ।